হেল্ল নমস্কাৰ, মই আছোঁ ৰংধন মৰাণ আৰু মোৰ ইউটিউব চেনেল মৰাণ ব্লগছলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এতিয়া সময় প্ৰায় 4:30 বাজিছে। তাৰপিছত আমি যাবলৈ ওলাইছোঁ এটা শিক্ষামূলক ভ্ৰমণত। আৰু এতিয়া আমি উঠিলোঁ বাছত, সকলোকে গুড মৰ্ণিং দেখিছে, আন্ধাৰ আন্ধাৰ হৈছে, অকণমান বাছত ভালকৈ দেখিব পাৰিব। প্ৰায় ৰৈ ৰৈ 7 বজাত গৈছোঁ, এতিয়া ওলাইছোঁ। এতিয়া 1 ঘণ্টামান হৈ গল যোৱা আৰু গৈ আছো। আৰু আচলতে আমি যাব ওলাইছোঁ ডিব্ৰুগড়ৰ বগীবিল দলঙৰ ওপৰেৰে পাচিঘাটলৈ বুলি। বলক আমাৰ লগতে, আপোনালোকো বলক। আৰু এতিয়া আমি পালোহি বগীবিল দলং। এয়া হৈছে বগীবিল দলঙৰ দুৱাৰমুখ। ময়ো প্ৰথমবাৰ বাবে আহিছোঁ এই বগীবিল দলঙৰ ওপৰেৰে। তো যদিহে আপোনালোকে নাই দেখা তেতিয়াহ'লে চাই লওক। নৱবৰ্ষৰ সময়ত বহুতো পৰ্যটকে এই বগীবিল দলংখন চাবলৈ আহে। তো আপোনালোকে ইয়াত দেখিছে ৰাস্তাৰ কাষে কাষে বহুতো পৰ্যটক আহি ৰৈ আছেহি। প্ৰায় 4-5 মিনিট সময় লাগিলে এই দলংখন পাৰ হওঁতে। আৰু এতিয়া আগলৈ বলক। আৰু এই পাৰখন চব বহুত ধুনীয়া, ৰাস্তাত যাওঁতে দেখিলোঁ। কোনজনী মোৰ পানী পৰাগৰিয়ালৈ পানীটো কি থাকোঁতে, কোনজনী ঘাটত চিয়ালৈ পানীটো কি থাকোঁতে, কোনজনী। যিহেতু পৰ্যটনৰ ভিডিঅ' হয় সেইটো কাৰণে অলপ এণ্টাৰটেইনমেণ্ট আছে। যদিহে আপোনালোকে এইবিলাক ভাল নাপায় তেন্তে এইবিলাক ইগনোৰ কৰিব। আৰু এই দলংখন চব নদী আৰু পাহাৰৰ সৈতে কি ধুনীয়া লাগিছে। আৰু অৱশেষত এইটো চক 35 কিলোমিটাৰ আৰু ইয়াৰ পৰা পাচিঘাট চাই থাকক, গৈ আছোঁ। আৰু ইয়াত পাছ বনাবৰ কাৰণে ৰৈ আছোঁ আমি। যিহেতু জানুৱাৰী মাহটোৰ প্ৰথমটো দেওবাৰ হয়, সেইটো কাৰণে এইটো সময়ত সকলো মানুহ ছুটি পাইছে আৰু সেইকাৰণে মানুহৰ ভিৰো বেছি। আৰু এইখনে হৈছে আমি যোৱা বাছখন। বহুতো মানুহ পাছৰ কাৰণে ৰৈ আছে আৰু এওঁলোকে পালে চাগে, যাবলৈ ওলাইছে। এয়া আছে মোৰ বন্ধু পাৰ্থ প্ৰতিম। উপায় নাই, ৰৈ থাকিবলগীয়া হৈছে, আমনিও লাগিছে। আৰু সেই কেইগৰাকী চব মোৰ ফ্ৰেণ্ডে হয়, ইনষ্টাগ্ৰামৰ কাৰণে ৰীল বনাই আছে। অৱশেষত 1 ঘণ্টামান ৰৈ পাছ পালোঁ। পুনৰ আমি যাবলৈ ওলাইছোঁ, ইয়াৰ পৰা আৰু বেছি দূৰ নাই। এইকেইটা চব ডাঙৰ ডাঙৰকৈ পাহাৰ ওলাই আছে, মই অকণমান দেখাই দিছোঁ। আৰু প্ৰায় আধা ঘণ্টামান অহাৰ পাছত এয়া আমাৰ লক্ষ্য পাই গ'লোঁহি।
শেষত পাই গ'লোঁ সি পাচিঘাট। সকলোৱে আহি পেলাই তাৰপিছত এফালে দেখিছে আগফালে আমাৰ ছোৱালীখিনি গৈ আছে, পাছফালে মেম এটা আহি আছে, চবকে হাই। আৰু এইখিনি আছে খুব ধুনীয়া পাহাৰ, পাচিঘাটৰ পাহাৰ বহুত মজা মজা পাহাৰ, তলত বহুত মানুহে পিকনিক খাই আছে। সেইফালৰ পৰা এইফাললৈ ব্ৰিজখন গোটেইখন প্ৰায় ফুল বুলিয়ে ক'ব পাৰি আৰু। কি বনাই আছে এইটো চাওক, এইটো চাওক, এইটো বহুত তলত আছে কিন্তু দেই ইহঁতে। এইফালে কেনেকৈ নামো তাকে ভাবি আছোঁ আমি এতিয়া। পাচিঘাট লিখি থোৱা আছে ইয়াত, চাগে ডাঙৰকৈ আহি লিখি থোৱা আছে। চব মানুহ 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 তলফালে বহুত মানুহে পিকনিক খাই আছে। কেনেকৈ নামো জানো, ইয়াত নামিবলৈ একোতো হেৰি একো হেৰিয়ে পোৱা নাই। এই গাড়ীখিনি কেনেকৈ নামিলেও সেইফালে ন, যিটো দেখি পাইছোঁ চকুৱে সেইটো কেমেৰাটো নোৱাৰি দেখাবৰ কাৰণে, দেখাও নাপায়। আৰু এনেদৰে এখন দুখন ফটো মাৰি পাচিঘাটক বিদায় দিলোঁ। বাই বাই পাচিঘাট, চবকে বাই বাই দিলোঁ। এতিয়া আৰু যাবগৈ লাগে, গধূলি হ'ল, বহুত টাইম হৈ গ'ল। সেইকেইজনী আমাৰে লগৰ হয়, ফটো উঠি আছে, ভিডিঅ' কৰি আছে, ভিডিঅ' বনাই আছে। তাৰপিছত বাই বাই, ভোক লাগিছেগৈ, আৰু প্ৰায় 4টামান বজাতহে ভাত খাব পাম চাগে নেকি। বাই বাই সকলোকে পাচিঘাট, বাই বাই। এইটো একেবাৰে নৰ্মেল ভিডিঅ' আছিলে। যদিহে আপোনালোকে ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। ধন্যবাদ।